Hello everyone, welcome back to my YouTube channel. So today I am going to vidyalaya class 7 or our English or chapter Marie Curie question answer khini. So Marie Curie question answer khini at disu. Jodi tumake bhalbo note down kori liba aru jodi মোৰ channel to bhalbo please subscribe kori diba. So let's start with question number 1. Where and where was Marie Curie born? Marie Curie জন্ম ক'ত হৈছিল? Warsaw. হেতু question November 7th. What was Marie Curie birth name? Marie Curie birth name কি আছিল? Salomia Skłodowska. And next question was, what did Marie father teach? Keep herself mathematics and physics. Next question, where did Mary and her elder sister Banavla involved themselves for higher education? Answer dia ase. Next question was, when and which field was Marie Curie? Kuntu field Marie Curie Nobel Prize paisil? Marie Curie 1903 Nobel Prize paisil physics or karone. Question number F, name the biography Marie Curie বিষয়ে থকা biography খন কোনে লিখিছিল? EV Curie লিখিছিল, যোনজন কোন আছিল? জীয়েক আছিল, daughter. Next question, fill in the blanks. গতিকে ইয়াত সবৰে মই গোটেইখিনি fill in the blanks of question answer বিলাক দি দিছোঁ, তোমালোকে কপি নোট ডাউন কৰি পঢ়িবৰ কাৰণে সুবিধা পাবা। কাৰণ ইয়াত কি আছে, মাৰিয়া ফাদাৰ ৱাজ ডাইৰেক্টৰ অফ টু Warsaw, জিমনিছ এখন স্কুলৰ বয়জ স্কুলৰ ডাইৰেক্টৰ আছিল। মাৰিয়া মেৰিড, কাক বিয়া পাতিছিল? মেৰী কিউৰী। মাৰিয়া succeeded her husband as the head of the physics laboratory at the Sorbonne University. Maria and her husband named Polonium after Mary's native country, Poland. গতিকে next look at the following example and try to fill in the blanks. Example বিলাক চাই পেলাই fill in the blanks কৰিব। The people of England are called, ইংলেণ্ডৰ মানুহক ব্ৰিটিছ বুলি কয়, আয়াৰলেণ্ডৰ মানুহক ইৰিছ, ছুইডেনৰ মানুহক ছুৱেডিছ বুলি কোৱা হয়। গতিকে এই তিনিটা আছিল। আৰু নেক্সট আছে চাই গৈ থাকা, the people of Great Britain are called British people. আৰু next activity 1 grammar portion, ইয়াত কিছুমান noun আৰু verb adjective sentence বিলাকত দিয়া আছে, সেইবিলাক বাছি উলিয়াব লাগে গোটেইখিনি। গতিকে চাই গৈ থাকা, তোমালোকে পাই যাবা। গোটেইখিনি নোট ডাউন কৰি যাবা, কি কি আছে? কমফৰ্ট, কাৰেজ, অনাৰ, ছাকচেছ, এইকেইটাৰ ওপৰত। চি গেভ মি কমফৰ্ট when I needed in the most, এইখিনি কি বনাইছে? এইকেইটা ৱৰ্ড ব্যৱহাৰ কৰি ধুনীয়া বাক্য বনাইছে। গতিকে চাৰিটা বাক্য মই লিখি দিয়া আছে, তোমালোকে নোট ডাউন কৰি ল'ব পাৰা, নিজৰ সুবিধা হ'ব এক্সামৰ কাৰণে। নেক্সট হৈছে এক্টিভিটি 2, ইয়াত কি আছে? কিছুমান পেয়াৰ দিয়া আছে আৰু কি কৰিব দিছে? এটা চেণ্টেঞ্চ কৰিব দিছে। চেণ্টেঞ্চটো, লীলা ইজ ইণ্টেলিজেণ্ট, এটা, হাৰ চিষ্টাৰ ইজ মোৰ ইণ্টেলিজেণ্ট দেন হাৰ, দুটা। গতিকে সিহঁতে এটা কেনেকৈ কৰিলে? লীলা চিষ্টাৰ ইজ মোৰ ইণ্টেলিজেণ্ট দেন হাৰ, মানে তাত মোৰ লগাই দিলে। তেনেকৈ দ্য প্ৰাইম মিনিষ্টাৰ এণ্টাৰ দ্য কনফাৰেন্স হল, দ্য ডেলিগেট ষ্টুড আপ, দুটা। ইয়াত কি লগালে? দেন লগালে, দেন দ্য ডেলিগেট ষ্টুড আপ। নেক্সট টুটো তেনেকৈ ৱেন দ্য গেষ্ট, ৱেন লগালে। সেই ঠিক তেনেকৈ কি হৈছে, দুটা চেণ্টেঞ্চৰ মাজত এটা চেণ্টেঞ্চ ক্ৰিয়েট কৰিবৰ কাৰণে সদায় মাজত কিবা এটা লগাই চেণ্টেঞ্চটো ষ্টাৰ্ট কৰে। হি মে কাম হেয়াৰ টু নাইট, আই এম নট চিয়'ৰ এবাউট ইট, ইয়াত কি লগাই দিলে? অৰ। তাৰপিছতো ঠিক তেনেকৈ ফেন। দ্য কেণ্ডিডেট ৱাজ নট স্মাৰ্ট, ধুনীয়া। দ্য ষ্ট্ৰেঞ্জাৰ এৰাইভ এট দ্য গেষ্ট, ষ্ট্ৰেঞ্জাৰ গেটলৈ আহিছিল, দ্য ডগ ষ্টাৰ্টেড বাট, তেতিয়া কুকুৰটোৱে কামুৰিছিল। সেইটো কি হ'ব? ৱেন, তেতিয়া কুকুৰ এটা কামুৰিছিল। হি ইজ ভেৰি বিজি, আই এম নট ছ' বিজি, এইটোতো ৱেন। ইয়াৰ এইবিলাকত কি লাগিছে? মাজত এটা এটা চেণ্টেঞ্চ লাগি গৈছে। এইটো আজিৰ ভিডিঅ'টো ইমানেই আছিল, আগলৈ চাবলৈ ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।